ৰৈ ৰৈ বিনালে গীতটিৰ মাদকতাত থাকোঁতে হঠাৎ এই যে কলিং বেলটোৱে চক খুৱাই দিলে। খঙৰ মলয়াই আহি গালেৰে আহি নাকটোক ভাকুটকুট কৰি থকা চুলি দুডালক উৰুৱাই দিলে। কল্পনাৰ কাহিনীত এনেকৈ বহুত বাৰে দিগদাৰ দিছে এই বেলটোৱে। লিখিয়ে আছোঁ তথাপি এইবাৰ শেষ হোৱা নাই। এইবাৰ কিবা কিবি লিখিয়ে আছোঁ। কল্পনাৰ পৃথিৱীলৈ বাৰে বাৰে গুচি যাওঁ তোমাৰ সতে আৰু আকৌ ৰৈ ৰৈ বিনাইছোঁ। মোবাইলত গানটো ডাউনলোড কৰি লৈছোঁ আৰু শুনিছোঁ, মাথো শুনিছোঁ। এতিয়া যে তোমাক ডাউনলোড কৰি নথলে আকৌ এবাৰ লগ পোৱাৰ আৰু যে কোনো উপায় নাই। আজি ময়ো অন্ধ হৈ ঘৰৰ বেৰবোৰৰ উমান লগাইছোঁ। ভৰিখন চোঁচৰাই মাটিৰ সংস্পৰ্শ অনুভৱ কৰিবলৈ চেষ্টা কৰিছোঁ। বাৰান্দাত থকা ফুলকেইজোপাৰ পাত আৰু গুৰিবোৰক আঙুলিৰে অনুভৱ কৰি কৰি পানী ঢলাৰ আমেজে বেলেগকৈ ইন্দ্ৰিয়বোধ জগাইছে। পোহৰ অকণমান নহ'লে শুবলৈও ভয় লাগে মোৰ। চকুৰে নেদেখা অন্ধকাৰখিনিতো পোহৰ দেখিছোঁ। সকলো বুজো, সকলো সত্য জানিও নজনাৰ ভাও ধৰা জীৱনটোত চকুৰে নেদেখা পৃথিৱীখন ইমান ধুনীয়া। দৃষ্টিহীনতাই একো ৰঙৰ বিভেদ নাৰাখে। চকুৰে দেখা পৃথিৱীখনৰ কলা বগা মানুহবোৰক একেই ৰঙতে ঢালি দিব পাৰে। ফুলৰ ৰঙে নহয়, সুবাসে ফুলৰ পৰিচয় দি প্ৰতিপাহ ফুলকেই ধুনীয়া দেখে। আন্ধাৰৰ স্পৰ্শত পাকঘৰতো বাচনবোৰে ইটো সিটোৰ লগত টুকৰ খাই নেদেখা পৃথিৱীখনৰ গীত জোৰে। সঁচাকৈয়ে সময়ক য'ত স্পৰ্শ কৰিব পাৰি, কোনে কয় সেয়া আন্ধাৰ বুলি? আন্ধাৰৰ মাজত থকা এইখন এখন বৰ ধুনীয়া পোহৰৰ পৃথিৱী। স্পৰ্শ, ঘ্ৰাণ আৰু সংবেদনৰ এইখন পৃথিৱীত মায়াময় কায়াটোৰ ৰং ৰূপৰ মোহ নথকাৰ বাবেই হয়তো এইখন এখন ধৰ্ষণমুক্ত পৃথিৱী। চকুৱে মন মগজুত খলকনি তুলি ৰক্তচাপ টিঙলিত উঠোৱাৰ প্ৰচেষ্টা ইয়াত বিফল। পাপৰিৰ পৰিমলে চিনাকি দিয়া ফুলনিত সকলো ফুলেই য'ত ধুনীয়া হৈ পৰে। শৰীৰটো ঢাকিবলৈ য'ত ব্ৰেণ্ডৰ কোনো চাহিদা নাথাকে। লাখুটিৰে মুঠিটো টান কৰি মাটিক টুকৰ মাৰি যেতিয়া আন্ধাৰে খোজ পেলায়, তেতিয়া সেয়াই হৈ পৰে আন্ধাৰৰ বাবে পোহৰৰ গাড়ীখনৰ ষ্টিয়াৰিং আৰু গিয়েৰ। পেট পুৰাবলৈ গ্ৰহণ কৰা পোহৰৰ হোটেলত পোৱা চাইনিজ, ইণ্ডিয়ান, কণ্টিনেণ্টেল জুতিৰ যুদ্ধত আন্ধাৰৰ কোনো চিন্তা নাই। আন্ধাৰৰ বাবে যে সকলো আস্বাদ একেই। এতিয়া মোৰো আন্ধাৰ ভাল লগা হৈছে। অশীতৰ মাজত প্ৰশীতক উমান লগোৱাত মগজুৰ ব্যস্ততাই অৰ্থহীন বহু কথাৰ পৰা শৰীৰ হাত পেলোৱাৰ আজিৰ অনুভূতিবোৰ হৃদয়ত সাঁচি ৰাখিবলৈ মোৰ এয়া এখন কাল্পনিক জগত। আৰু ময়ো আজি অসীমত সীমা হেৰাই নিজক জুমি চাবলৈ আহৰিৰ লগনত আত্মহাৰা। লাখুটিৰ লগৰী হৈ সেই অনুভূতিৰ উপলব্ধিয়ে বাৰে বাৰে আকৌ এবাৰ ৰৈ ৰৈ বিনাইছে। এক অনুভৱ।